নমস্কাৰ, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। ঘিলামৰাৰ নিবাসী ৰাতুল বৰুৱালৈ দৰ্পণ লাইভৰ শ্ৰেষ্ঠ সাংবাদিকতাৰ বঁটা 2023 প্ৰদান। নিউজ নৰ এক প্ৰতিবেদন। ঘিলামৰাৰ ৰাতুল বৰুৱালৈ দৰ্পণ লাইভৰ শ্ৰেষ্ঠ সাংবাদিকতা বঁটা। উল্লেখযোগ্য যে বৈদ্যুতিন সংবাদ মাধ্যম দৰ্পণ লাইভৰ 2023 বৰ্ষৰ শ্ৰেষ্ঠ সাংবাদিকতা বঁটা লাভ কৰিছে কাৰ্যবাহী সম্পাদক ৰাতুল বৰুৱাই। 17 জানুৱাৰীত চাবুৱা বালিকা উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰজ্ঞা সুকুমাৰ নৃত্য কলা কেন্দ্ৰ আৰু সদৌ মুক্ত লেখক সাংবাদিক সংস্থাৰ উদ্যোগত অনুষ্ঠিত শিল্পী দিৱসৰ লগতে উদযাপন হোৱা স্বচ্ছ নিকা সংবাদ সেৱাৰে সমৃদ্ধ অন্যতম সংবাদ মাধ্যম দৰ্পণ লাইভৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠানত সাংবাদিকতাৰ দৰে প্ৰত্যাহ্বানমূলক বৃত্তিত জড়িত থকাৰ সমান্তৰালকৈ অসমীয়া সাহিত্যৰ পথাৰলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে প্ৰবীণ সাংবাদিকগৰাকীক এই সন্মানীয় বঁটা প্ৰদান কৰা হয়। শ্ৰী বৰুৱা ঘিলামৰা মইনাপৰা গাঁও নিবাসী প্ৰয়াত কেশৰাম বৰুৱা আৰু তিলোত্তমা বৰুৱাৰ কনিষ্ঠ সন্তান। ঘিলামৰাৰ পৰা জিন্তু কোচৰ ৰিপৰ্ট, নিউজ নাও।